নমস্কাৰ ফ্ৰেণ্ডছ, এইটো ভিডিঅ'ত আমি আপোনালোকৰ লগত নিফটি 50 50টা কোম্পানীৰ ভিতৰত যিকেইটা কোম্পানী আপোনাৰ পোৰ্টফলিঅ'ত থাকিলে লং টাৰ্মত আপুনি ভাল ৱেলথ জেনেৰেট কৰিব পাৰিব সেই কোম্পানীকেইটা বিচাৰি উলিয়াবলৈ যত্ন কৰিম। সো প্ৰথম কোম্পানীটো হ'ল ৰিলায়েন্স ইণ্ডাষ্ট্ৰী। আপোনালোকে সকলোৱে জানেই জিঅ' নেটৱৰ্কছ মেক্সিমামে আমি ইউজ কৰি আছোঁ। সো ৰিলায়েন্স ইণ্ডাষ্ট্ৰী এটা নিফটি 50ৰ সকলোতকৈ লাৰ্জেষ্ট কোম্পানী হয় মাৰ্কেট কেপ হিচাপত, আৰু ইয়াৰ প্ৰফিট লাষ্ট 5 ইয়াৰ্ছত বহুত ভাল, যদিও তাৰ আগত প্ৰফিট ইমান ভাল নাছিল। এতিয়া ৰিলায়েন্স ইণ্ডাষ্ট্ৰীৰ প্ৰফিট বহুত ভাল, গতিকে আপোনালোকে ৰিলায়েন্স ইণ্ডাষ্ট্ৰী লং টাৰ্মৰ কাৰণে আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। এইটো এটা অইল গেছ ফিউলছ লগতে টেলিকমিউনিকেশ্যন কোম্পানী হয়, গতিকে ৰিলায়েন্স ইণ্ডাষ্ট্ৰী যদি আপুনি এড কৰে লং টাৰ্মত ভাল প্ৰফিট পাব বুলি মই ভাবোঁ। নেক্সট কোম্পানীটো হ'ল TCS। আপোনালোকে জানে IT চেক্টৰ এটা লাৰ্জ কেপ কোম্পানী। সো এই কোম্পানীটো লাষ্ট 5 ইয়াৰ্ছত ভাল প্ৰফিট ইনভেষ্টৰক দি আছে, গতিকে TCS আপুনি আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। নেক্সট কোম্পানীটো হ'ল HDFC বেংক। বেংকিং চেক্টৰ লাৰ্জ কেপ কোম্পানী। প্ৰাইভেট চেক্টৰৰ ভিতৰত HDFC, কোটক মহিন্দ্ৰা, এক্সিছ, এইকেইটা বেংকে আপোনালোকক ভাল প্ৰফিট লং টাৰ্মত জেনেৰেট কৰি দিব বুলি মই ভাবোঁ। গতিকে HDFC আপোনালোকে এতিয়া কম প্ৰাইজত ট্ৰেড কৰি আছে, আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। নেক্সট কোম্পানীটো হ'ল ইনফোচিছ, আকৌ এটা IT চেক্টৰৰ লাৰ্জ কেপ কোম্পানী। TCS নাইবা ইনফোচিছ যিকোনো এটা আপুনি আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে, লং টাৰ্মত ভাল প্ৰফিট পাব। হিন্দুস্তান ইউনিলিভাৰ, এইটো এটা পাৰ্চনেল প্ৰডাক্ট কোম্পানী হয়, FMCG কোম্পানী, আৰু এই কোম্পানীটোৰ গ্ৰ'থ ভালেই আছিল, কিন্তু লাষ্ট 1 ইয়াৰ পৰা ইমান গ্ৰ'থ দেখাব পৰা নাই, কাৰণ পতঞ্জলি হিন্দুস্তান ইউনিলিভাৰক অকণমান কম্পিটিশ্যন দিছে। ৰুৰেল চেক্টৰত হিন্দুস্তান ইউনিলিভাৰৰ চেল অকণমান কমিছে, গতিকে আপুনি যদি ভাবে FMCG শ্বেয়াৰ কোম্পানী লাগে তেতিয়াহ'লে ল'ব পাৰে, নহ'লে আপুনি এভইড কৰিব পাৰে। নেক্সট কোম্পানী ICICI বেংক। এইটো এটা প্ৰাইভেট চেক্টৰ ভাল বেংক হয়। লাষ্ট 2-3 ইয়াৰ্ছ যদি চাওঁ, HDFCতকৈ ICICI বেংকে ভাল প্ৰফিট জেনেৰেট কৰি দিছে শ্বেয়াৰ হোল্ডাৰক, গতিকে ICICI, HDFC যিকোনো এটা আপুনি আপোনাৰ পোৰ্টফলিঅ'ত লং টাৰ্মৰ কাৰণে এড কৰিব পাৰে। নেক্সট কোম্পানীটো হ'ল ভাৰতী এয়াৰটেলছ, এটা টেলিকমিউনিকেশ্যন ছাৰ্ভিচ কোম্পানী। লাষ্ট 5 ইয়াৰ্ছত ভাল প্ৰফিটে জেনেৰেট কৰিছে, তথাপিতো আপুনি যদি টেলিকমিউনিকেশ্যন চেক্টৰটো এটা ভলেটাইল চেক্টৰ, যদি লং টাৰ্মৰ কাৰণে এড কৰিব নিবিচাৰে তেতিয়াহ'লে এভইড কৰিব পাৰে। SBI এটা গভমেণ্ট চেক্টৰৰ কোম্পানী, এটা বেংক, PSU বেংক। সো PSU বেংকে লং টাৰ্মত আপোনাক প্ৰফিট ভাল জেনেৰেট কৰি দিব নোৱাৰে, এতিয়ালৈকে দিয়া নাই, গতিকে যদি আপোনালোকে শ্বৰ্ট টাৰ্মত ট্ৰেডিং কৰিব বিচাৰে SBI ল'ব পাৰে, লং টাৰ্মত SBI এভইড কৰিব পাৰে। নেক্সট হ'ল HDFC লিমিটেড। আৰু লং টাৰ্মত আপুনি এড কৰিব পাৰে, ভাল প্ৰফিট আপোনাক দিব HDFC লিমিটেডে। সো HDFC লিমিটেড আৰু HDFC বেংক দুটা মাৰ্জ হ'ব, অলৰেডি এনাউন্স হৈছে, গতিকে আপোনালোকে HDFC বেংক লগতে HDFC লিমিটেডৰ যিকোনো এটা ষ্টক আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিব পাৰে। নেক্সট আকৌ এটা বেংক চেক্টৰৰ দিগ্গজ বেংক, কোটক মহিন্দ্ৰা। এইটো এটা ভাল প্ৰাইভেট চেক্টৰ বেংক। আপুনি যদি লং টাৰ্মৰ কাৰণে বিচাৰে ICICI, কোটক, HDFC যিকোনো এটা এড কৰিলে হ'ব, গোটেইকেইটা নালাগে, নহ'লে একেটা চেক্টৰৰ বহুতকেইটা কোম্পানী আপোনাৰ পোৰ্টফলিঅ'ত এড হৈ যাব, গতিকে যিকোনো এটা আপুনি যিটোত আপুনি ভাবে
যিটোত ভাল প্ৰফিট দিব আপুনি কম্পেয়াৰ কৰি যিকোনো এটাত ল'ব পাৰে বাজাজ ফাইনেন্স সেক্টৰৰ আটাইতকৈ ভাল কোম্পানী মই ভাবোঁ চ' বাজাজ ফাইনেন্স লাষ্ট 5 ইয়াৰ্ছত বহুত ভাল গ্ৰোথ দিছে ইনভেষ্টৰক গতিকে বাজাজ ফাইনেন্স আপোনালোকে এড কৰিব পাৰে আইটিচি লং টাৰ্মৰ কাৰণে বৰ এটা ভাল নহয় যদিও কিছুমানে যদি ডিভিডেণ্ডৰ কাৰণে ষ্টক এড কৰে তেতিয়াহ'লে আইটিচি এড কৰিব পাৰে কিন্তু গ্ৰোথ হিচাপত আইটিচি ইমান গ্ৰোথ আপোনালোকক নিদিব গতিকে যদি ডিভিডেণ্ড লাগে তেতিয়াহ'লে আইটিচি এড কৰিব পাৰে নহ'লে এভইড কৰিব পাৰে এছিয়ান পেইণ্ট কেমিকেল সেক্টৰ লগতে পেইণ্ট সেক্টৰ এটা দিগ্গজ কোম্পানী এছিয়ান পেইণ্ট আপুনি আপোনাৰ লং টাৰ্ম পোৰ্টফলিঅ'ত এড কৰিলে ভাল প্ৰফিট আপুনি পাব HCL টেকনলজি আকৌ এটা আইটি সাৰ্ভিস কোম্পানী যেটো TCS ইনফোসিস আৰু উইপ্ৰো নেট কোম্পানী উইপ্ৰো এই গোটেইকেইটা কোম্পানীৰ ভিতৰত আপুনি যিকোনো এটা কোম্পানী আপোনাৰ পোৰ্টফলিঅ'ত লং টাৰ্মৰ কাৰণে এড কৰিব পাৰে কাৰণ এইকেইটা অলমোষ্ট একে টাইপৰ কোম্পানী লং টাৰ্মত গোটেইকেইটাই আপোনাক ভাল প্ৰফিট জেনাৰেট কৰি দিব নেক্সট মাৰুতি সুজুকি এভইড কৰিব পাৰে লং টাৰ্মৰ কাৰণে মটৰ সেক্টৰ লং টাৰ্মত ইমান এটা ভাল নহয় গ্ৰোথ লং টাৰ্মত ইমান কনসিস্টেন্ট নাথাকে অনলি ট্ৰেডিংৰ কাৰণে মাজে মাজে আপোনালোকে কিনিব পাৰে বাট লং টাৰ্মত এড নকৰিলে ভাল এলএনটি আকৌ এটা কনষ্ট্ৰাকচন সেক্টৰ কোম্পানী চ' লং টাৰ্মত ইমান এটা ভাল নহয় ইয়াৰ মিড কেপ কোম্পানী আছে LTI আপুনি LTIত ইনভেষ্ট কৰিব পাৰে আৰু যদি LTI ইনভেষ্ট নকৰে তেতিয়াহ'লে LNTত কনষ্ট্ৰাকচন লং টাৰ্মত ইনভেষ্ট নকৰাটোৱে ভাল লং টাৰ্মত কনসিস্টেন্ট নাই সান ফাৰ্মা সেক্টৰৰ কোম্পানী এভইড কৰিব পাৰে ভলেটাইল হয় ONGC এভইড কৰক PSU কোম্পানী লং টাৰ্মত প্ৰফিট নিদিয়ে অনলি শৰ্ট টাৰ্মৰ কাৰণে কিনিব পাৰে অইলৰ দাম বাঢ়া কমা হৈ থাকিলে এই কোম্পানীটোৰ প্ৰাইজো কম বেছি হৈ থাকে এক্সিছ বেংক এটা গ্ৰোথ বেংক সেক্টৰ আপোনালোকে যিকোনো এটা পাব্লিক সেক্টৰ বেংক HDFC ICICI কটক আৰু এক্সিছৰ ভিতৰত ল'ব পাৰে অলৰেডি মই কৈছোৱে বাজাজ ফাইনেন্স যদি আপুনি নলয় তেতিয়াহ'লে বাজাজ ফিনচাৰ ল'ব পাৰে দুটা অলমোষ্ট সেম টাইপৰ কোম্পানী লং টাৰ্মত ভাল প্ৰফিট দিব টাইটান জুৱেলাৰী সেক্টৰৰ আটাইতকৈ ভাল কোম্পানী যিটো Nifty50 ভিতৰত আছে এইটো কোম্পানীয়ে লং টাৰ্মত ভাল প্ৰফিট আপোনাক জেনাৰেট কৰি দিব বুলি মই ভাবোঁ আল্ট্ৰাটেক সিমেন্ট এভইড কৰক বিল্ডিং মেটেৰিয়েলৰ সিমেন্ট লং টাৰ্মত ইমান এটা ভাল নহয় শৰ্ট টাৰ্মৰ কাৰণে ল'ব পাৰে পাৱাৰ গ্ৰিড এভইড নেছলে ইণ্ডিয়া FMCG ফুডছ প্ৰডাক্ট আপোনাৰ যদি পোৰ্টফলিঅ'ত হিউজ হয় আপোনাৰ যদি পইচা বহুত বেছি আছে তেতিয়াহ'লে নেছলে ইণ্ডিয়া ল'ব পাৰে কাৰণ এটা ষ্টকৰ দাম বেছি আৰু নহ'লে এভইড কৰিব পাৰে আদানী পোৰ্ট শৰ্ট টাৰ্মৰ কাৰণে ল'ব পাৰে লং টাৰ্মত ইমান প্ৰফিট নিদিব কাৰণ ভলেটাইল হয় CSW ষ্টীল সেক্টৰ লং টাৰ্মৰ কাৰণে ইমান এটা ভাল নহয় ভলেটাইল হয় এই গোটেই সেক্টৰটো ভলেটাইল গতিকে এভইড কৰিব পাৰে শৰ্ট টাৰ্মত ট্ৰেডিংৰ কাৰণে কিনিব পাৰে NTPC এভইড কৰক ভলেটাইল ষ্টক টাটা মটৰ্ছ যদি আপুনি EV ফিউচাৰত দেখা পাইছে EV কাৰে যদি ফিউচাৰত আহিব বুলি আপুনি ভাবে তেতিয়াহ'লে 4 to 5% আপোনাৰ পইচাৰ লগাব পাৰে টাটা মটৰ্ছত লং টাৰ্মত যদি EVয়ে ভাল কৰে তেতিয়াহ'লে টাটা মটৰ্ছে নিশ্চয় আপোনাক প্ৰফিট জেনাৰেট কৰি দিব টাটা ষ্টীল এগেইন মেটেল সেক্টৰ কোম্পানী এভইড কৰক HDFC লাইফ ইঞ্চুৰেঞ্চ আপুনি যদি লাইফ ইঞ্চুৰেঞ্চ কোম্পানী বিচাৰে ল'ব তেতিয়াহ'লে ল'ব পাৰে লং টাৰ্মত কিন্তু যদি এভইড কৰিব বিচাৰে এভইড কৰিব পাৰে কোয়েল ইণ্ডিয়া আকৌ এটা ভলেটাইল কয়লাৰ দাম কম বেছিৰ ওপৰত এই কোম্পানীটো নিৰ্ভৰ কৰে গতিকে এভইড কৰক ডেভিছ ল্যাব লাইফ সায়েন্স সেক্টৰ কোম্পানী চ' এইটো মই ভাবোঁ লাইফ সায়েন্স সেক্টৰৰ আটাইতকৈ ভাল কোম্পানী আপুনি লং টাৰ্মত ভাল প্ৰফিট পাব অলৰেডি ভাল প্ৰফিট দিছে টেক মহিন্দ্ৰা আকৌ এটা IT কোম্পানী যদি আপুনি আগৰ লাষ্ট কোম্পানী কেইটা লৈছে এইটো এভইড কৰিব পাৰে আৰু যদি লোৱা নাই তেতিয়াহ'লে টেক মহিন্দ্ৰা ল'ব পাৰে বাজাজ অটো সেক্টৰ কোম্পানী ভলেটাইল হয় এভইড কৰিব পাৰে SBI লাইফ যদি HDFC লাইফ লয় তেতিয়াহ'লে SBI লাইফ এভইড কৰিব পাৰে আৰু SBI লাইফ ল'লে HDFC লাইফ এভইড কৰিব পাৰে আৰু নতুনকৈ LIC হৈছে আৰু LIC যদি
আপুনি ডিছকাউণ্ট প্ৰাইজত পায়। এতিয়া অৱশ্যে ডিছকাউণ্ট প্ৰাইজত নাই। যদি ভাল ডিছকাউণ্টত পায় তেতিয়াহ'লে LIC ল'লে এই দুটা কোম্পানী আপুনি এভইড কৰিব পাৰিব। মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা আকৌ এটা অটো ছেক্টৰ কোম্পানী, অনলি ট্ৰেডিঙৰ কাৰণে ল'ব পাৰে, লং টাৰ্মত এভইড কৰক। গ্ৰাছিম ইণ্ডাষ্ট্ৰী, বিল্ডিং মেটেৰিয়েলছ এভইড কৰক। হিণ্ডালকো, মেটেল ছেক্টৰ ইউ কেন এভইড। ব্ৰিটেনিয়া ইণ্ডাষ্ট্ৰী, FMCG যদি শ্ল' গ্ৰ'থ বিচাৰে, হাই গ্ৰ'থ আপুনি যদি ইমান ইণ্টাৰেষ্টেড নহয় তেতিয়াহ'লে শ্ল' গ্ৰ'থৰ কাৰণে ব্ৰিটেনিয়া ইণ্ডাষ্ট্ৰী আপুনি ল'ব পাৰে। যদি হাই গ্ৰ'থ বিচাৰে তেতিয়াহ'লে এভইড কৰিব পাৰে। শ্ৰী চিমেণ্ট, এগেইন দ্য চিমেণ্ট ছেক্টৰ কোম্পানী, বিল্ডিং মেটেৰিয়েলছ এভইড কৰক। চিপলা, লছ মেকিং কোম্পানী, ফাৰ্মাচিউটিকেল এভইড কৰিব পাৰে। আইচা মটৰ ছেক্টৰ কোম্পানী এভইড কৰক। BPCL, অইল এণ্ড গেছ ফুয়েল কোম্পানী এভইড কৰিব পাৰে। ইণ্ডাষ্ট্ৰিয়েল বেংক আপুনি যদি ট্ৰেডিঙৰ কাৰণে ল'ব বিচাৰে ল'ব পাৰে, লং টাৰ্মত নোলোৱাটোৱে ভাল। টাটা কনজিউমাৰ, FMCG ভিতৰত হাই গ্ৰ'থ থকা এটাই কোম্পানী মই ভাল পাওঁ, সেইটো হ'ল টাটা কনজিউমাৰ প্ৰডাক্ট। চ' আপুনি যদি হাই গ্ৰ'থ বিচাৰে FMCG কোম্পানীৰ ভিতৰত তেতিয়াহ'লে টাটা কনজিউমাৰ ল'ব পাৰে। ডক্টৰ ৰেড্ডি এভইড। UPL কেমিকেল ছেক্টৰৰ কোম্পানী এভইড কৰিব পাৰে। এপ'ল' হস্পিটেল শ্বৰ্ট টাৰ্মত ল'ব পাৰে ট্ৰেডিঙৰ কাৰণে, লং টাৰ্মত ইমান এটা ভাল নহয়। হিৰো মটৰ্ছ আকৌ এটা অটো ছেক্টৰ কোম্পানী। অটো ছেক্টৰৰ যদি EVৰ কাৰণে ল'ব খোজে আপুনি টাটা মটৰ্ছ ল'ব পাৰে, নহ'লে এভইড কৰিব পাৰে। চ' এইকেইটাই আছিলে আজি ডিছকাশ্যন কৰিবলগীয়া Nifty 50ৰ 50টা কোম্পানী। চ' মোৰ মতামত আপোনালোকক আগবঢ়ালোঁ। বাকী আপোনালোকে ডিচাইড কৰিব আপুনি কোনটো ছেক্টৰত আপোনাৰ ভাল লাগে আৰু কোনটো ছেক্টৰত আপুনি লং টাৰ্মত ভাল প্ৰফিট জেনেৰেট কৰিব বুলি ভাবে। তো আপোনাৰ ডিচিশ্যন আপোনাৰ হাতত, আপুনি ল'ব পাৰে। জাষ্ট আমি এটা মন্তব্যহে দিছোঁ। চ' মোৰ ভাল লগা কোম্পানীকেইটা আৰু লগতে ভাল প্ৰফিট লাষ্ট 5 yearsত দিয়া কেইটা মই আপোনালোকক জনালোঁ। গতিকে আপোনালোকে নিজে ডিচাইড কৰি ল'ব। ধন্যবাদ।